এটা নতুন ভিডিঅ'তে মই ধুন ফুকনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকে এটা টেষ্টি কঁঠালৰ ধলক পকৰি ৰেচিপি লৈছোঁ। হোপ মোৰ ভিডিঅ'টো চাই ভাল পাব বুলি আশা থাকিল। তেতিয়া দেৰি নকৰি ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ শেষলৈকে চাবচোন। আৰু মই ইয়াৰ কাৰণে লৈছোঁ ধৰি লওক এফাল কঁঠাল ধৰি লওক এপোৱা জোখৰে হ'ব আৰু লগত দুটা আলু এড কৰিছোঁ। আৰু এইখিনি প্ৰেছাৰত এটা কুকাৰত মই ভালদৰে চিটি মৰাই ল'ম 4-5টাৰ জোখত। আৰু কি কি লৈছোঁ চাই থাকক ষ্টেপ বাই ষ্টেপ। প্ৰতিটোৱে 2 চামুচ টোটেল 6 চামুচ। আৰু ইয়াত কণ বিলাহী অলপমান লৈছোঁ। আপোনালোকে বৰ বিলাহী ল'ব পাৰে, আদা এটুকুৰা আৰু নহৰু 3টা আছে আৰু জলকীয়া আৰু পিঁয়াজ 2টা। আৰু এইখিনি মই ভালদৰে মিক্সিত পিচি লওঁ। তাৰপিছত আৰু পকৰি লৈছোঁ সেইখিনি পিঁয়াজ 2টা কাটা আছে, জলকীয়া 4টা আৰু লগত আছে এইখিনি কাৰা পাতা আছে। আৰু ইয়াৰ লগত মছলাখিনি ভৰাই লৈছোঁ আৰু লগতে এইখিনিও এনেকৈ হেৰি কৰি লৈছোঁ। আৰু কঁঠালখিনি চব হ'ব লাগিব, তেতিয়াহে হেৰি হ'ব। আৰু মই এটা দেখিছোঁ নহয়, আৰু কঁঠালখিনি ইমান ধুনীয়াকৈ সিজিলে, কাৰণ এনেকৈ সিজিলেহে ধৰি লওক আপুনি পকৰিটো বনাব পাৰিব। ইয়াত মই আলু 2টা দিছিলোঁ। আৰু এইখিনি আৰু মোৰ কঁঠালখিনি ভালদৰে সিজি যোৱাত ধৰি লওক মই এইখিনি ধুনীয়াকৈ এটা ফেটি ল'ম। লগত দিছোঁ এইখিনি নৰসিংহ, পিঁয়াজ আৰু কেঁচা জলকীয়াও দিম। তাৰপিছত আৰু মই কি এড কৰিম আপোনালোকে শেষলৈকে চাব। আৰু ইয়াত দিলোঁ হালধি এচামুচ। মই আপোনালোকে হালধিটো নিজৰ হেৰিয়ত দি ল'ব, যদি নিদিয়েও একো হেৰি নাই। লগত সোৱাদ অনুযায়ী নিমখ দিছোঁ। আৰু ইয়াত মই কেঁচা জলকীয়াখিনিও এড কৰি দিম। এড কৰাৰ পিছত মই এইখিনি ধুনীয়াকৈ ফেটি ল'ম, মানে ধুনীয়াকৈ সানি ল'ম হাতে দিয়ে। আৰু ইয়াত দি মই ধৰি লওক 1 কাপৰ জোখত মই বেচন, আৰু বেচনখিনি এয়া চাওক মই 1 কাপৰ জোখৰে বেচন দিছোঁ। যদি কমটি হয় অলপমান দি ল'ব। আৰু ধুনীয়াকৈ হাতে মই মঠি লৈছোঁ। আৰু কাৰণ হাতেদি যদি আপোনালোকে ভালদৰে মঠে তেতিয়া ধুনীয়াকৈ গোটেইখিনি ধুনীয়াকৈ মিক্সো হ'ব। আৰু যদি কঁঠালৰ পকৰি এনেকৈ বনাই খোৱা নাই, এবাৰ প্লিজ ট্ৰাই কৰিব। মাছ মাংসৰ কোনো দৰকাৰ নাই। এনেকৈ যদি কঁঠালৰ পকৰি বনাই বৰ বনাই পেলাই যদি আপোনালোকে চব্জি বনাই খায়। আৰু মোৰ এই ভিডিঅ'টো চাই এবাৰ আপোনালোকে প্লিজ ট্ৰাই কৰিব। বহুতে কঁঠালৰ চব্জি খাইছিলে, কিন্তু এনেকৈ নাই খোৱা যদি এবাৰ ট্ৰাই কৰিব। নেক্সটকেইটা দি দিছোঁ। আৰু যেতিয়ালৈকে হেৰি নহয় তেতিয়ালৈকে হেৰি নকৰিব, নহ'লে বৰকেইটা ধৰি যায়। লাহে লাহে আপোনালোকে চাব, এয়া চাওক। আৰু ধেৰ নিদিব, আৰু লাহেকৈ হেৰি কৰি দিব, পালটি কৰি দিব। এয়া চাওক, আৰু লাহেকৈ প্ৰেছ কৰি দিব। আৰু এনেকৈ গোটেই বৰখিনি বনাই ল'ব। আৰু এইটো তলৰফালে সিজি গৈছে। এয়া চাওক, এনেকৈ কৰি লাহে এইকেইটা হৈ গ'ল চাব কিমান ধুনীয়াকৈ। আৰু কালাৰটো আৰু চাব অকণমানো হেৰি হোৱা নাই, কালাৰকেইজনো। আৰু এইকেইটা মই কাঢ়ি লওঁ। পকৰিখিনি হৈ গ'ল, চাওকচোন কিমান হেৰি হৈছে। মোৰ ৰেডি হৈ গ'ল পেষ্টখিনি। আৰু একেখন কাঁহীতে বনাম। আৰু একেখন কাঁহীতে মই অলপমান ৰিফাইন তেল দি দিছোঁ, 2 চামুচ জোখৰ ৰিফাইন তেল দিছোঁ। আৰু ইয়াত দিছোঁ মই এচামুচ এখিলা তেজপাত, আৰু এচামুচ দিছোঁ মই জিৰা। আপোনালোকে জিৰা ঠাইত 5 ফুৰনো দিব পাৰে বা পিঁয়াজো দিব পাৰে। আৰু যোনখিনি মই পেষ্ট কৰি থৈছিলোঁ সেইখিনি লগতে এড কৰি দিছোঁ। আৰু এইখিনি ল' ফ্লেমতে মই 5 পৰা 10 মিনিট ভজাৰ পিছতহে ইয়াত মই যোনখিনি ধৰি লওক কঁঠালৰ পকৰি বনাই থৈছিলোঁ নিমখ দি দিছোঁ অলপমান সোৱাদ অনুযায়ী। আৰু লগত দিছোঁ মই ইয়াত আধা চামুচ হালধি, আৰু লগত দিম এতিয়া জিৰা। আৰু প্ৰথমে দিছোঁ ৰেড চিলি আধা চামুচ, তাৰপিছত দিম মই জিৰা পাউডাৰ, তাৰপিছত মই গৰম পাউডাৰ দিছোঁ, গৰম মছলা। আৰু লগত লাষ্টত দিছোঁ মই ধনিয়া পাউডাৰ। আৰু গোটেইখিনিতে মই 5 পৰা 10 মিনিট ল' ফ্লেমতে, যেতিয়ালৈকে ধৰি লওক মছলাখিনি ভালদৰে সিজি নাযায় তেতিয়ালৈকে মই এনেকৈ ল' ফ্লেমতে ভাজি থাকিম। আৰু এইখিনি দেখিছে নহয় ধুনীয়াকৈ মোৰ সিজি উঠিলে, আৰু তেলখিনি বিঙি উঠাত মই ইয়াত গৰম পানী এড কৰি দিছোঁ। আৰু পানীটো আপোনালোকৰ জোখমতে দি ল'ব। মই ধৰি লওক কুহুমীয়া গৰম পানী এবাটি দিছোঁ। আৰু এইখিনি আৰু ধৰি লওক অলপমান সিজাৰ পিছতে মই ধৰি লওক ইয়াত এড কৰি দিম মোৰ যোনখিনি কঁঠালৰ পকৰি বনাইছিলোঁ সেইখিনিৰ লগত এড কৰি দিম। আৰু এইখিনি চাওক এটা এটাকৈ দি দিছোঁ। আৰু খাবলৈ বহুতো টেষ্টি হয়, এবাৰ প্লিজ ট্ৰাই কৰি চাবচোন। যদি মোৰ এনেকুৱা ভিডিঅ'বোৰ চাই ভাল পায় প্লিজ লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰিব, যেতিয়া নতুন নতুন ভিডিঅ' আপলোড কৰোঁ পোনপ্ৰথমে চাবলৈ পায়। আৰু দেখিছে নহয় মোৰ ধুনীয়াকৈ পকৰি বৰখিনি দিয়াৰ পিছত ধুনীয়াকৈ গ্ৰেভিটো ডাঠো হৈ উঠিছে, আৰু সম্পূৰ্ণ হৈও উঠিছেগৈ। আৰু ইয়াত লগত মই এড কৰি দিম নগা ধনিয়া। আৰু নগা ধনিয়া মই 2 খিলামান এড কৰি দিছোঁ, যদি কেঁচা ধনিয়া থাকে দি দিব পাৰে। আৰু এই ফাইনেলি মোৰ যোনখিনি বৰ বনাইছিলোঁ কঁঠালৰ এইখিনি ৰেডি হৈ গ'ল। আৰু এয়া চাওকচোন বাতি এটা চব কৰি দিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। বাই বাই।